Welcome. Moon Otun Log. Aji legs day. Aji kintu moi belagera gym or aisu. Aji Mahadev dar gym or aisu. Aru mood about moi jom thai tiya se Manjil. Aji Manjil le alap mak health tips or exercise kini kena kiki korim. Kapan ke puja po? So let's go. আমি প্রথমতে গ্রিপটো টাইটকে ধরে লম আর আমি ডিউরিং দ্য মুভমেন্ট গ্রিপটো নুখলো দু স্টেপ পিছু আহিলো একদম মিলত লয় পেলায় ব্রিডিন করে পেলায় তললৈকে বহিলো এটো আমার ইসেন্ট্রিক মুভমেন্ট এর উপর আমার কন্ট্রাকশন হয়ে আছে আকো ব্রিডিন করিম আমার যেটা আমি তললৈকে যাব ডাইফ্রামটো পুরো অক্সিজেনত ফুলি থাকিব তললৈকে গলো ডিপ এটা আমি ব্রিড আউট করিম গ্রেজুয়ালি আকো ডিপ ব্রিডিন লৈ পেলায় তললৈকে আমি যাম এটো আমার যিমান ডাউন যাব পারে এটা নিজের অ্যাঙ্কেল মোবিলিটির উপর কথা আপনি বেশি তললৈকে যাব পারছে আপনার অ্যাঙ্কেল মোবিলিটিটা ভাল খালি আমার স্টান্সটো ইয়াত আমি ডিউরিং দ্য মোমেন্ট আমি একো বস্তু চেঞ্জ নকৰো স্টান্সটো আমার ন্যাচারাল স্টান্সত থাকিব আর যেটো ডাইরেকশন আমার স্টান্সটো থাকিব সেই ডাইরেকশন আমার নিজটো যাব সো দিস ইজ স্টিফ নি ডেডলিফ্ট এটা আমি হ্যামস্ট্রিংৰ কাৰণে কৰোঁ ইয়াতে আমাৰ চেষ্ট আপ থাকিব স্কেপুলা ৰিট্ৰেক্টেড থাকিব বেক একদম ষ্ট্ৰেট কৰি পেলাই আমি নিটো সফলি বেণ্ড কৰি পেলাই আমি হালিম আৰু ব্ৰিডিং কৰি তললৈকে যাম ওপৰত আমি ব্ৰিড আউট কৰিম সো দিস ইজ লেগ কাৰ্ল এটো আমি হ্যামস্ট্রিংৰ কাৰণে কৰোঁ বাইচেপ ফেমোরিস বুলি কয় যিটো মাছল মেইনলি টার্গেটেড সো এইটোৰ কাৰণে আমি কৰোঁ ইয়াতে আপোনাৰ লাইং এটা ফৰ্মেট থাকে আৰু এটা ষ্টেণ্ডিং ফৰ্মেট থাকে আমি ইয়াতে বৰ্তমান লাইংটো কৰি আছোঁ সো ইয়াতে আপোনালোকে যেনেকে দেখিছে আমি স্ট্ৰেট পজিশ্যনটো লৈ পেলাই আমাৰ মেচিনটো যেনেকে আমাৰ ৱেইটটো গৈ আছে তেনেকে লাহে লাহে আমি এৰিছোঁ আৰু ওপৰলৈকে আমি নৰ্মেল গ্ৰেজুৱেল মুভমেণ্ট এটা আনিছোঁ আনি ইয়াতে পজ কৰি পেলাই লাহে লাহে আমি তললৈকে গৈছোঁ এবাৰ আমি কৰি আছোঁ লেগ এক্সটেনশ্যন সো ইয়াতে আমার মেইন প্রেসারটো আমার পেটেলাত পড়ব যেটো নি ক্যাপ বলে কয় সো তার সারাউন্ডিংয়ের উপর যেখানে মাসল আছে আমার কোয়াড্রিসেপ যেখানে কারণে আমি ট্রেন করে আছো সেখানে আপনার অলপমান অ্যাঙ্গেলটা বদলাই দিলে আপনার বেলেগ বেলেগ মাসলত হিট হয় সো আমি যদি অল্প ভিতর ফলে স্টান্সটো লৈছো তেতিয়াহলে আপনার অ্যাবডাক্টর লংগাস বলে যেখানে ইনার পার্টখিনি আছে নিটোর উপরতে সিধা সেখানে পার্টত হিট হব আর যদি অলপমানে বাইরের ফলে ওলাই দিছে তেতিয়া আউটার পার্টটো যেটো ভাস্টাস ল্যাটারালিস বলে কয় সেটো পার্টত হিট হব আর যদি মিডিল পার্ট আপনি যদি সিধাকে লয় তেতিয়াহলে রেক্টাস ফেমোরিস বলে যেটো কয় এনে মেইনলি গোটেই অভাৰ গোটেইখিনি কাম কৰে কিন্তু এইখিনি চেপাৰেট সো এজ ইউ ক্যান সি আমি এটা কাফৰ কাৰণে কৰি আছোঁ কাফ মাছিল ইয়াতে আমি বহুতকেইটা মুভমেণ্ট কৰিব পাৰোঁ এটা আমি ষ্টেণ্ডিং কৰিব পাৰোঁ এটা আমি বেণ্ড অভাৰ হৈও কৰিব পাৰোঁ ডংকি কাফ্ৰেজ বুলি আমি বৰ্তমান ষ্টেণ্ডিংটো কৰি আছোঁ ইয়াতে আৰু আমি ৱেইট নোলোৱাকৈ দেখাই আছোঁ সো কাফ মাছিলটো আমি যদি ডিভাইড কৰোঁ দুটা মেজৰ পাৰ্টত এটা হৈছে আপোনাৰ শোল্টাছ বুলি কয় যিটো তলৰ পাৰ্ট আৰু এটা গেষ্ট্ৰনমিয়াছ বুলি কয় এই দুটা পাৰ্টত আমি হিট কৰোঁ সো ইয়াতে আমি যেনেকৈ দেখিছে আপুনি নিটো আমি সদায় এটা বস্তু মনত ৰাখিম যে নিটো সদায় চফলি বেণ্ড থাকে কিন্তু আমি নিটো লক নকৰোঁ ইয়াতে এইটো মুভমেণ্টে থাকিব চফলি বেণ্ড থাকিব আৰু আমি একদম তললৈকে যাম ওপৰলৈকে আহিম ৰেঞ্জ অফ মোশ্যনটো ইয়াতে আমি ফুল দিম এতিয়া ৱেইট লো আমি কৰিব পাৰোঁ ইয়াতে আমি ৱেইট নোলোৱাকৈ দেখাইছোঁ সো এইটোৱে আমাৰ কোৱা যায় যে আমাৰ কাফ মাছলটো আমাৰ ছেকেণ্ডাৰী হাৰ্ট হিচাপে কাম কৰে কাৰণ যিটো ব্লাড আপুনি আমাৰ ওপৰৰ পৰা হাৰ্টে পাম্প কৰি তললৈকে পঠিয়াই এইটো ওপৰলৈকে আহে মোৰ জাৰ্ণিটো ফিটনেছত
9 স্টার্ট হৈছিল আচল বৰ স্থিতিৰ বাবে মৰ্কিনটো জি লাভ কৰিছিল 12 মিনিট ইনে কষ্ট গুৱাহাটী আহিছিল সৰি চেন্নাই পৰা আহিব গুৱাহাটী আহিল সো আহি মই মহেশ্বৰৰ লগতে মই গৈছিল তেতিয়া কোনো নট মই অসমো কিনিছিল তাৰপিছত আপোনাৰ মই গ'লো মুম্বাই থাকি 2002 গৈ তাত আপোনাৰ প্ৰথমতে পুনেত কাম কৰিলে 1 বছৰ তাৰপৰা মই মুম্বাইলৈ গ'লো মাল টিকেট কুটি আপোনাৰ গ্ৰাম এটা আছে তাত মই আপোনাৰ কেম্প কৰিব পাৰিম পিছা চি এছ এম ৰেপচ আমি আমাৰ এনভাইৰনমেণ্টত আমি বস্তু ইজিলি মেইনটেইন কৰি যাওঁ বেছি হেভি ষ্ট্ৰাম আপুনি প্ৰফেচন আপুনি মেজিক কৰি ৰখা বহুত কিবা কিবি হয় তাৰ মানে কিন্তু আপোনাৰ ৰাতিপুৱা ইমান মেইন কৰি আছে চ' এইখিনি টাইম দিবৰ কাৰণে মই লাইফৰ এটা বস্তু কিছু যি কৰিব লাগে প্ৰপাৰলি কৰিব লাগে যি কৰিছোঁ শিকি মেলি কৰিছোঁ এক্সাৰচাইজ কৰোঁ শিকি মেলি কৰিছোঁ ডায়েট কৰোঁ সেইটোও মই চবৰ পৰা মানে চাজেশ্যন লৈ পেলাই তেতিয়া আপুনি ৰিজাল্ট এটা ল'ব বস্তু যাতে টাইম এটা ইনভেষ্ট কৰিছে বস্তু এটা ভাল হয় চ' কিন্তু এনিৱে কামিং টু দ্য পইণ্ট আমাৰ আজি আমি নেক্সট কৰিলোঁ নেক্সট যদি আমি সেইখিনি আমি দেখালোঁ ফলখিনি আমি তাত ফুল স্কোৱাট কৰিলোঁ তাৰপিছত আমি হেৰি কৰিলোঁ স্কিপনি ৰেগলিফ্ট কৰিলোঁ আমি হেপচিঙৰ কাৰণে আহিলোঁ আৰু আমি তাৰপিছত কৰিলোঁ ইয়াতে আমি হেৰি কৰিলোঁ লেগ কাৰ্ল কৰিলোঁ হেপচিঙৰ কাৰণে তাৰপিছত আমি এক্সটেনশ্যন কৰিলোঁ চ' গোটেইখিনি মানে এক্সাৰচাইজৰ বেলেগ বেলেগ আপোনাৰ হেৰি থাকে হয় চ' ফাৰ্ষ্টলি যদি মই স্পাৰ্টৰ কথা কওঁ যে আমি লেগছ আমি লেগ স্পাৰ্টটো কৰিছিলোঁ চ' লেগ স্পাৰ্টটো যদি আমি কথা ক'ব পাৰোঁ আমি লেগটো আমি চাৰিটা পাৰ্টত ডিভাইড কৰিব পাৰোঁ ফাৰ্ষ্ট পাৰ্টটো হৈছে আপোনাৰ যিটো আপোনাৰ আমি কোৱাড্ৰিচেপ বুলি কওঁ এটা হেমষ্ট্ৰিং বুলি কওঁ ঠিক আছে আৰু ইফালে আপোনাৰ কাপছো থাকিলে আৰু এপ্টাফৰ পাৰ্ট থাকিলে পাৰ্ট চ' সেইখিনিৰো আকৌ চাব ডিভিজন আছে আপোনাৰ হেমষ্ট্ৰিংটো আপোনাৰ তিনিটা ডিভিজন ভাগ কৰিব পাৰি চেমি টেণ্ডানিয়াছ বুলি কয় চেমি মেম্ব্ৰেনাছ বুলি কয় ৰেক্টাছ ফেমিনাছ বুলি কয় বাইচেপ ফেমিনাছ ৰেক্টাছ ফেমিনাছ ইয়াতে আছে চ' কোৱাড্ৰিচেপৰ এইখিনি মানে বেলেগ বেলেগ ভাগ আছে চ' সিমান ডিটেইলছত নাজানো বাৰু বস্তুখিনি নামখিনি জানি থোৱাটো বা কমেণ্টখিনি জনাটো আমাৰ দৰকাৰ চ' আমি চান্স বহিলে কেনেকৈ আমি এক্সাৰচাইজ কৰোঁ গোটেইখিনি আমি কৈছোঁৱে তাৰ লগত আপোনাৰ ৰেষ্ট কিমান দিব লাগিব বা ৰিকভাৰী মাছটো কিমান কি লাগিব চ' এইখিনি গোটেই বস্তু আহি হয় আমি আজি যিহেতু ঠাইত হেৰি ফৰ্মেট ৰাখিখিনি ডিছকাছ কৰোঁ যে কোনখিনি আমাৰ এংগলত কোনখিনি মাছে দিব কৰিব যাতে আমাৰ তিনিজন নহয় কোনো এটা পাৰ্টত চ' তেনেকৈ আমি কৰিব লাগিব অকণমান মুভমেণ্টটো বেলেগ হৈ গ'লে মাছলটোৰ টাৰ্গেটটো ভাল হৈছে আৰু এটা কথা কি আপোনাৰ চেণ্টাৰ গ্ৰেভিটি পইণ্টটো সদায় মিলি থাকে ইফালে ইফালে হ'লে বেলেগ জনে আপোনাৰ পেইন চেইনজে মানুহৰ হয় ত' অলপমান বস্তু বছৰ কাৰণে মানুহৰ লং টাৰ্ম পেইন এটা হৈ যায় চ' আমাৰ এতিয়া মুভমেণ্টৰ কথা বুলি কওঁ স্কুল স্কোৱাডটো হৈছে আপোনাৰ ক্লজ লুক মুভমেণ্ট বুলি কয় তাতে মানে কি হয় আমি ৱেইটটো ইয়াতে লৈছিলোঁ চ' ডেড ৱেইট এটা আমাৰ ইয়াতে পৰি আছে সেই ৱেইটটো আমি গোটেইকেইটা আপোনাৰ জইণ্টত থ্ৰুৰে চিধা পাছ ক্লজ লুক মুভমেণ্ট হয় আমি যদি ফৰ এক্সাম্পল হেৰি লেটাৰ লেজেষ্ট হ'লোঁ আমি মানে চ' এইটো আপোনাৰ অপেন লুক মুভমেণ্ট হৈ গ'ল বহুতকৈ দূৰত গুচি গ'ল চ' তেনেকুৱা এনেকৈ সেইটো এটা ক্লজ লুক মুভমেণ্ট হেৰি কৰোঁ চ' তেনেকুৱাই আছে সেইটো আপোনাৰ ক্লজ লুকৰ অপেন লুকৰ ডিফাৰেঞ্চ হয় সেইটো চ' আমি স্কোৱাট কৰিলে কি হয় গোটেই বডিটো কাম হয় চ'লি এনেকুৱা নহয় যে ফাদাৰ অফ অল এক্সাৰচাইজ কিং অফ মানে কিং অফ এক্সাৰচাইজ মইতো মোৰ আপডেটতো দিওঁ মই আই কেন লিটাৰেলি স্কোৱাট এভৰি ডে মই কিমানবাৰ স্কোৱাট কৰোঁ ঠিক নাই তাৰমানে মই উইকত 4 বাৰ স্কোৱাট কৰে মোৰ ফেভৰেট এক্সাৰচাইজ আৰু কৰিবও লাগে তাৰমানে ফুল ফাউণ্ডেশ্যনটো বনি যায় স্কোৱাট যদি ভালকৈ কৰিব পাৰে উইথ প্ৰপাৰ ফৰ্ম আৰু এটা কথা সুধিম মই যদি কাৰোবাৰ ধৰক ধৰা এক্সেছ নাই জিমত মানে জিম যাব সময় নাই তেতিয়া ঘৰতে মানে বেছিকেলি কি কিটা এক্সাৰচাইজ কৰিব পাৰে এতিয়া বেছিকেলি আমি বডি চাওঁ বহুতকেইটা এছপেক্টছ থাকে আমি এটা ষ্ট্ৰেণ্ঠেনিং কৰিব অকল ষ্ট্ৰেণ্ঠে এটা বডিৰ এছপেক্ট নহয় মানে ফিটনেছৰ এছপেক্ট বুলি কৰিব হয় এজিলিটি ফ্লেক্সিবিলিটি আপোনাৰ বেলেঞ্চ কাৰ্ডিঅ' মাস্কুলাৰিটি ষ্টেমিনা তাৰপিছত মাস্কুলাৰ ষ্টেমিনা এণ্ডিউৰেঞ্চ এইখিনি গোটেই বস্তু আহি যায় চ' আমি কোনটো পাৰ্টত কেনেকৈ কাম কৰিছোঁ সেইটো ডিপেণ্ড জেনেৰেল ফিটনেছ বুলি জেনেৰেল মতে আমি গোটেইখিনি কথা পাম যিহেতু আমি কোনো এটা আপোনাৰ স্পেচিফিক অডিয়েঞ্চক আমি টাৰ্গেট কৰা নাই চ' জেনেৰেলি আমি কামতে কম গোটেই চিঠি আহি চ' জিমত আহিলেতো আপুনি গোটেইখিনি মেচিজ এক্সেছ পাই যাব আমাক খেলি কৰি কৰিব লাগে চ' যদি ঘৰত কোনোবা কৰিছে সৰু সুৰা কিছুমান আপোনাৰ বেলছ বা এটা ৰেজিষ্টেঞ্চ বেলেঞ্চ কিনি ল'ব বিচাৰে এইখিনি কৰিব
আর যদি শিকিলেও নকৰে তেতিয়াহ'লে তাৰো আপোনাৰ কি হয় ফ্ৰী বডি ৱেটত বহুতখিনি ভেৰাইটিজ আছে এটা লোকেৰে কৰিব মানে হেক কৰিব নোৱাৰে বহুতখিনি আছে কিন্তু বেছিকেলি ধৰক চাৰি পাঁচটা যদি পুচাপ আপুনি কৰিলে ধৰক পুচাপ কৰিলে তাৰপিছত ফ্ৰী স্কোৱাট কৰিলে তাৰপিছত বেক এক্সটেনশ্যন কৰিলে কেইটামান অলপ ফ্ল'ৰ এক্সাৰচাইজ কৰিলে বাৰ্পিচ কৰিলে কেইটামান ফল্ডিং বাইপাচ কৰিলে কিবা কৰিলে হিপ থ্ৰাষ্ট কৰিলে এইবিলাক কিছুমান আপোনাৰ ফ্ল'ৰতে কৰিব পৰা নিজৰ বডি ৱেটটো লৈ পেলাই এক্সাৰচাইজ কৰাৰ বহুতকেইটা ভেৰিয়েশ্যন আছে ইউটিউবতো পোৱা যায় বা ভয় লাগিলে আপোনাৰ কমেণ্ট ছেকশ্যনত অলপ কমেণ্ট কৰিব পাৰে কিবা লাগিলে এনেকুৱা ধৰণৰ সুধিব পাৰে বা কিবা আমাৰো ভুল হ'ব পাৰে যদি কোনোবা আহি আছে ক'ব পাৰে কথা পাতি কৰি পেলাই কথাটো বিচাৰো আমি একো ফিটনেছটো কোনো ক'ব নোৱাৰে যে মই চব যাব পাৰে কোনেও ক'ব নোৱাৰে আমি নিজৰ আইডিয়াহে শ্বেয়াৰ কৰিছোঁ আইডিয়াহে আমি শ্বেয়াৰ কৰিছোঁ এইটো তাৰ মাজত কিছুমান বেছিক বস্তু থাকে বেছিকখিনি আমি জানিব লাগে তেনেকৈ মই বোলো কৈছিলোঁ কমে আপুনি পঢ়িলে যেতিয়া স্কুল গৈ ডাইৰেক্ট অক্সিজেন দেখিব লাগে সেইবিলাক কৰে যেনেকৈ মস্ত ডাঙৰ পাঞ্জাব বুলি তাৰ এয়াৰহে আছে তাতে কি আছে চ' সেইটোৱে বস্তু একদম এয়াৰটো ল'ব লাগিব কেনেকুৱা কিছুমান আমাৰ স্পেচিয়েল পেকেজ থাকে যে ব্ৰিডিংটো কেতিয়া কৰিব লাগিব ৰিচেণ্টলি মুভমেণ্ট কোনটো তলত যিটো আমি বেবিটো ৰেজিষ্ট কৰি আমি তলত বেলেগ গৈ থাকিব বিচাৰোঁ ওপৰত আমাৰ কি হয় এটা প্ৰডাকশ্যন হয় চবৰে বেলেগ বেলেগ মুভমেণ্টৰ প্ৰডাকশ্যন বেলেগ বেলেগ ৰিচেণ্ট চ' সেইখিনি মুভমেণ্ট মানিব লাগিব আৰু বাকী বেছিক যিখিনি আছে অক্সিজেনৰ দৰকাৰ বা সেইখিনি আমি নিউট্ৰিশ্যনত আহি যাব আমাৰ ইয়াতে মুভমেণ্টৰ যিখিনি আছে সেইখিনি বস্তু চ' বিৰাট ভাল লাগিলে মঞ্জিলৰ লগত কথা পাতিলোঁ চ' মোৰ নেক্সট ব্লগ আহিব আজি নেক্সট মাৰিলোঁ চ' নেক্সট ডে মই নৰ্মেলি কি খাওঁ মোৰ কেলৰিজ অলপ আপ থাকে চ' সেইটো দেখাম চ' মোৰ লগত কানেক্টেড থাকিব অহা বাৰলৈ লগ পাম বাই বাই